হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে আৰু নতুন ভিডিঅ' লৈ আহিছোঁ ছাগলীৰ। তো ভিডিঅ'ত যোনখিনি ছাগলী দেখিব গোটেইখিনি ছাগলী আপোনাৰ গুৱাহাটীৰ দেৱব্ৰত দাতাত আছে। তো এইটো এটা আপোনাৰ মেল হয় আৰু আপোনাৰ এইটো আদান্তত আছে, চাই লওক। দাঁত গজা নাই আৰু হোৱাইট আইজত আছে, চাওক চকু চাওক, হোৱাইট আইজত আছে। তো হাইট আপোনাৰ ধৰক 30 ইঞ্চিমান হ'ব চাগে। আৰু এই দুটা আপোনাৰ বিটেলৰ সৰু পোৱালি হয় আৰু বয়স 4 মাহমান হৈছে। আৰু আপোনাৰ ৱেটটো ধৰক 10-12 কেজিমান হ'ব। তো পোৱালি যদি কাৰোবাক লাগে তেনেহ'লে দেৱব্ৰতাৰ লগত কথা পাতিব পাৰিব। দুটা ধুনীয়া কালাৰত আছে, এটা ব্লেক এণ্ড হোৱাইট আৰু এটা আপোনাৰ ব্ৰাউন এণ্ড হোৱাইটত আছে। তো ধুনীয়া দুটা পোৱালিয়ে। ডিছপ্লে'ত তেখেতৰ কণ্টেক্ট নাম্বাৰটো শ্ব' হৈয়ে আছে, তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব। এইটো এটা আছে আপোনাৰ মাখনা কালাৰত আছে আৰু এইটো 2 দাঁত কমপ্লিট হৈছে। আৰু এইটো আপোনাৰ হোৱাইট আইজত আছে। তো ধুনীয়া পথাৰ এইটো, যদি ল'ব খোজে ল'ব পাৰে। তো ধুনীয়া হাইটটো ধুনীয়া আছে ছাগলীটোৰ। আৰু এইটো এটা আছে, এইটো আপোনাৰ সৰু হয়, ফিমেল হয়। এইটো আপোনাৰ আদান্ততে আছে ফিমেলটো, সৰু ফিমেল আৰু হোৱাইট আইজত আছে, দেখিছে ধুনীয়া। আৰু লগতে আপোনাৰ এইটো এটা মেল আছে, এইটো ধুনীয়া কালাৰত আছে। এইটো আপোনাৰ আদান্তত আছে, চাই লওক। আদান্তত আছে, দাঁত গজা নাই এতিয়ালৈ। আৰু হোৱাইট এজত আছে, চকু চাওক, হোৱাইট এজত আছে। আৰু বডি ৱেট ধৰক 30-35 কেজিমানৰ ভিতৰত হ'ব। তাৰ হাইটটো ভাল আছে আৰু বডি ৱেটো ভাল আছে, ডাঙৰ হয়। আৰু এইটো এটা আছে মাখানা কালাৰত। তো এইটোও আপোনাৰ হোৱাইট এজত আছে, লগতে আদান্তত আছে, দাঁত চাই লওক। আদান্তত আছে, দাঁত হোৱা নাই এতিয়ালৈ। তো ছাগলীকেইটা টপ কোৱালিটিৰে হয়। যদি কোনোবাই ল'ব খোজে তেনেহ'লে দেৱব্ৰতাৰ লগত কথা পাতিব পাৰিব। আৰু ছাগলীখিনি বহুদিন আগতে আহিছে, ভিডিঅ' মই আগতেও এটা অলৰেডি দিছোঁ তেখেতৰ। তো ছাগলীখিনি বহুত দিন আগত আহিছে আৰু আমাৰ ৱেডাৰৰ লগত এডজাষ্ট হৈ গৈছে। এইটো এটা আছে, এইটো আপোনাৰ মেলেই হয় আৰু বডি ৱেট 30 কেজিমান হ'ব। আৰু আপোনাৰ গোলৰ পাত্ৰিটো চাওক, ভাল পাত্ৰি আছে তাৰ। আৰু দাঁতটো চাই লওক, আদান্তত আছে। আৰু চকু চাওক, চকু দুটাও আপোনাৰ হোৱাইট আইজতে আছে আপোনাৰ। তো যদি কোনোবাই ছাগলী ল'ব খোজে তেনেহ'লে ডিছপ্লেত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিলে দেৱব্ৰতাৰ লগত কথা পাতিব পাৰিব। এইটো এটা ব্লেক এণ্ড হোৱাইটত ফিমেল এটা আছে আৰু আদান্তত আছে এইটো ফিমেলটো। আৰু চাওক, বডি ৱেট ধৰক আপোনাৰ 30 কেজি বা 25-30ৰ পৰা 25 কেজিৰ ভিতৰত থাকিব ছাগলীটোৰ।